Hi, hello, good morning, and welcome back to my YouTube channel. Apnalok hokolu ke mure YouTube channel to loi punor bar swagatam janaisu. So guys, kotha to ki hol? Aji moi Duliajan College loi jam jehetu mur graduation complete hoise. He moi Duliajan College konor pura original pass certificate khon anibol loi jam. Ar he se gote moi Duliajan College konno. Keno ko moi apnalok dekhabole chesta korim. Aro apnaloke sompurno video ti sai jabo boli akha rakhilo. Tende bolo. Guys, my college jabolo ready hoy golu aru mur logot ejon logor jabo moi logor tu ghor pa loi anibo koi lagibo aru dui jone logote jam tetia hale video te sai thakor bolo sok sai kothe heojia lagise aru Duliajan le akibo apnaloke te heojia bur upobhog koribo aru bahut jaga ase thai ase apnalok dekham lahe dire আগে ধুনিয়া হয় নে জনাবছন কমেন্টত এইয়া Duliajan railway station হেই তো দেখিছ না ষ্টেচনটো হেইয়া কবালে গলে মানে বাইকত সদায় হেলমেট পিন্ধিব ঐ ৰচন মই খেল খেলো নে আগত মেম বল আগত আমি Duliajan পিকল দল পালোহি আৰু ইয়াত পুৰা ট্ৰেফিক জাম হৈ আছে এই বস্তুটো সবচে বেয়া পাওঁ Guys, go and get a con. A con talk, one hospital. I Less palo here de ebo bhaiti hokol agare yade bohi adda pitu ya college palo here Duliajan college sao ki man thuniya Bike alone here. Yeah, bike for Nakhilosu. Our at college, Duliajan College. Ki Kundwa. On Duliajan College gate. Our Peter alone. Humai zama media. Our Peter. Ziman paro. Dekha bolle sista hai koi ha. Ziman paro. Anje apnaon ka phal ke dekha bolle tiya. Mera prime bolli habisu ki onu. Mera sir khudi silo je. Sir, my college ko nala dekha bolle prime niki. Our bhoyu lagai dioxin. Kizani ba kisman rule regulation thake na. যে সায়ে ক'লে কি পাৰিবা পাৰিবা কোনো কথা নাই খালি ফটোৱা কিছুমান হেৰি নকৰিবা মই ছাৰ ভুলটো নকৰোঁ বোলো এনেই কলেজখন যিহেতু মই ইয়াতে পঢ়ি গৈছিলোঁ সেয়েহে কলেজখন অলপ চোট এটা লওঁ আৰু এনেকৈ বুলি ক'লে এই পাৰিবা নিশ্চয় পাৰিবা উঠোৱা উঠোৱা বুলি ক'লে এয়া চাওক আঁতৰৰ পৰা দেখাইছোঁ Duliajan কলেজখন এয়া কি সুন্দৰ চাওক ধুনীয়া হয় নাই বাৰু আমাৰ Duliajan কলেজখন চাওকচোন সঁচাকৈ ধুনীয়া ন Duliajan মহাবিদ্যালয়
আৰু ছাৰৰ পৰা পাৰ্মিশ্যনটো লৈ ল'লোঁ মই যে ছাৰ ব্লগ এটা কৰোঁ বুলি। আৰু মোৰ ভয় লাগি আছিলে উঠনিৰ পৰা, মনে মনে চুৰি কৰি নিচিনা মই ভিডিঅ'বোৰ কৰি আছিলোঁ। এতিয়াতো চিন্তা নাই, ছাৰক সুধিয়ে ল'লোঁ যিহেতু ভালকৈ যে ভিডিঅ'টো কৰিব পাৰিম নেকি। তেতিয়া ছাৰে হাঁহি মুখেৰে ক'লে যে নিশ্চয় নিশ্চয় পাৰিবা বুলি ক'লে। সেয়াই মই ব্লগিং চেনেলটো ভালকৈ কৰিবলৈ এতিয়া সাহস এটা পালোঁ। আৰু এইটো আপোনাৰ প্ৰেক্ষাগৃহ অডিটৰিয়াম, ভিতৰত নোসোমাওঁগৈ আৰু এতিয়া। এইটো হৈছে আমাৰ কলেজৰ কেণ্টিন। গাইজ মই আপোনালোকক এতিয়া ষ্টুডেণ্ট ইউনিয়ন ৰুমটো দেখাবলৈ চেষ্টা কৰিম। এইটো হৈছে ইউনিয়ন ৰুম। চাওকচোন সেউজীয়া পৰিমাণ ধুনীয়া লাগিছে। এয়া হৈছে আমাৰ দুলীয়াজান কলেজৰ ফিল্ডখন। মই লাইব্ৰেৰীটো দেখাবলৈ চেষ্টা কৰিম কলেজৰ। বলকচোন এয়া হৈছে দুলীয়াজান কলেজৰ লাইব্ৰেৰীটো। এয়া চাওক ভিতৰত বহুত ধুনীয়া, খুব চাফ চিকুণতাৰে কিতাপসমূহ ৰখা হৈছে। ভিতৰত গৈছোঁ বাৰু, একেবাৰে নোযোৱা নহয়, কেতিয়াবা পঢ়োগৈ ভিতৰত ভাল ভাল কিতাপবোৰ। এয়া হৈছে আমাৰ ছ'চিয়লজি ডিপাৰ্টমেণ্ট। এইটো ছ'চিয়াচ বুলিকৈ আপোনাৰ ৱাল মেগাজিন এখন দিয়া আছে, হয়তো ইয়াৰ পৰা জুম নহ'ব বাৰু। এইটো আমাৰ মানে ছ'চিয়লজি ডিপাৰ্টমেণ্ট, প্লাছ তাত আছে ইকনমিক্স ডিপাৰ্টমেণ্ট। এইটো ডিপাৰ্টমেণ্ট অফ ছ'চিয়লজি, সেইটো আমাৰ ডিপাৰ্টমেণ্ট আছিলে। মই আঁতৰৰ পৰাই দেখাইছোঁ, ভিতৰলৈ নোসোমাওঁ। খুব গৌৰৱ কৰোঁ ছ'চিয়লজি ডিপাৰ্টমেণ্টত পঢ়ি, বহুত ভাল লাগিলে। আৰু ছাৰ বাইদেউসকল আপোনাৰ খুব মৰমৰ হয়, এইটো সমাজতত্ত্ব বিভাগ চব। আৰু আমাৰ ছাৰক লগ কৰিলোঁ, আমাৰ ছ'চিয়লজি ডিপাৰ্টমেণ্টৰ হেড ছাৰক। যিহেতু মই সকলোবোৰ ডিপাৰ্টমেণ্ট দেখুৱাটো সম্ভৱ নহয়, আৰু ভিডিঅ'টো বহুত দীঘলো হৈ যাব দিয়কচোন, আৰু ভিডিঅ'টো বহুত বেছি যদি দীঘল হৈ যায় আৰু চাই ভাল নালাগিব, সেইটো কাৰণে মই আৰু সকলোবোৰ ভিডিঅ' ডিপাৰ্টমেণ্ট নেদেখাওঁ। কেতিয়াবা আহিলে দেখাম। আকৌ ক্লাছ কৰিছিলোঁ ওপৰত, দেখাবলৈ চেষ্টা কৰিম ক্লাছৰুমকেইটা। এইটো হৈছে আমাৰ ছ'চিয়লজি ডিপাৰ্টমেণ্টৰ। এইটো হৈছে আপোনাৰ অডিটৰিয়াম। চাওকচোন কিমান ডাঙৰ, আপোনাৰ ভিতৰত বহুত ডাঙৰ খালী। হা ওপৰৰ পৰা দেখাবলৈ চেষ্টা কৰিছোঁ। আগতে আমি ইয়াতে বহি কথা পাতোঁ আজৰি সময়ত, এই দেখিছে নহয় এই গছজোপাৰ তলত, গছজোপাৰ অৱশ্যে নামটো নাজানো বাৰু। আৰু আপোনালোকক যে লাইব্ৰেৰীটো দেখাইছিলোঁ, এইটো হৈছে লাইব্ৰেৰী। এই ওপৰটো আপুনি আমি কেতিয়াবা পঢ়িছিলোঁ দুই এদিন। এইটো মোৰ লগৰ হয়, হা এই লাষ্ট পাইছে কেমেৰা আগত আহিবলৈ। মই বহুত বেয়া বোলে এডিটিঙত কাটি দিবি, মই মইনো ক'ত ভাল পাওঁ। Oh, oh, oh.
আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে বাৰু জনাবচোন কমেণ্টত। মই গম পাওঁ ভিডিঅ'টো ভালো হৈছে বেয়াও হৈছে, কিন্তু ভাল বেয়াৰ মাজেৰে মই আগবাঢ়ি যাব লাগিব। মই এই ইউটিউবৰ দুনিয়াখনত একেবাৰেই নতুন, আপোনালোকে জানেই ভালদৰে। যদিহে ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব।